নমস্কাৰ, মই প্ৰশান্ত কুমাৰ শইকীয়াই আজি পাৰিজাত নাৰ্চাৰী হৈ বহাগৰ আৰম্ভণিতে যেহেতু ২ বৰষুণ আমি পাইছোঁ, গতিকে মই ভাবোঁ স্থায়ী গছ, বিশেষকৈ ফল মূলৰ গছ যিসকল আগ্ৰহী তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ। এই সময়ত গছ ৰুবলৈ আটাইতকৈ ভাল সময়, কাৰণ প্ৰথম বৰষুণ পৰিছে, গতিকে ছিজনটো আমাৰ বৰষুণৰ দিনকেইটা আমাৰ মুখৰ আগত আছেই। গতিকে মই ভাবোঁ যে এতিয়া ৰোৱাটো খুব উত্তম সময়। তাৰ কাৰণে মই ভাবিলোঁ আমাৰ যিখিনি ফল মূল আমাৰ হাতত আছে, মই ফল মূলখিনি আপোনালোকক যদি চিনাকি কৰি দিওঁ, সেইখিনি আপোনালোকৰ লোৱাটো সুবিধা হ'ব বা আপোনালোকে বুজি পাব যে সেইকেইটা ফল আছে আৰু সেইমতে আপুনি সুবিধা কৰি পুলিকেইটা লৈ যাব পাৰিব। প্ৰথমতে মই দেখুৱাই দিওঁ, যাৰ মাটিৰ অভাৱ হ'লে এনেকৈ ড্ৰামত আপুনি আম্ৰপলি আম লগাব পাৰে। এইটো আম্ৰপলি আমৰ ভেৰাইটি। ড্ৰামত লগালে মাটিতকৈ অকণমান হয়তো ফ্ৰুইটটো কম হ'ব বা ফল মূল কম লাগিব হয়তো কিছু, বা তাৰ চাইজটো হয়তো আকাৰটো কিছু কম হ'ব, কিন্তু গুণাগুণ মোটামুটি একেই থাকিব। ফলটো আপুনি পাব, খালি তাৰ অলপ চাইজ সৰু হ'ব পাৰে আকাৰটো। আৰু আমি দেখোঁ যে বহুতৰ যিহেতু মাটি আজিকালি অভাৱ হৈছে, আজিকালি ৰুফটপতো বহুতে কৰে, বিভিন্ন ধৰণে বিভিন্ন পদ্ধতিত কৰিব পাৰে। তো বাকীকেইটা ফ্ৰুইটছ মই লাহে লাহে আপোনালোকক দেখুৱাই দিছোঁ। আৰু এটা হ'ল আপোনাৰ কেজি পেয়াৰা, মানে মধুৰিৰ যিটো ভেৰাইটি, এইটো খুব ছাকচেছফুল ভেৰাইটি। আমাৰ ঘৰত আমি নিজেই অন্ততঃ আধা কেজি বা আধা কেজি ওপৰলৈকে আমি ইয়াৰ চাইজ পাওঁ, খালি ভালকৈ সাৰ দিব লাগিব। আপোনালোকক ইতিমধ্যে মই কৈছোঁ এবাৰ আগৰ ভিডিঅ'টোত যে বছৰত দুবাৰ অন্ততঃ সাৰ দিব লাগে, এবাৰ বহাগত আৰু আনটো অক্টোবৰত। বছৰত দুবাৰ সাৰ ভালকৈ দিব লাগে, কাৰণ সাৰটো যথেষ্ট দৰকাৰ, কাৰণ যিবোৰ উন্নত গছ আৰু বেলেগ বেলেগ জেগাৰ গছ, বেলেগ বেলেগ ক্লাইমেটৰ পৰা অহা গছ, গতিকে ইয়াক ঠাণ্ডাটো খুব সুন্দৰকৈ লাগে। যোৱা বছৰৰ পুলি মাত্ৰ এবছৰ হৈছে, সুন্দৰ হৈছে। এইটো হ'ল আপোনাৰ কেজি বগৰী, যিটো ডাঙৰ বগৰী আমাৰ আজিকালি খুব মাৰ্কেটত দেখা যায়। সেউজীয়া এটা ডাঙৰ বগৰী আজিকালি খুব ছাকচেছ মাৰ্কেটত মই দেখিছোঁ, কমাৰ্চিয়েলি ছাকচেছ হৈছে বগৰীটো। গতিকে এইটো এটা বগৰী খুব সহজে হয়, খালি ইয়াৰ ফ্ৰুইট হৈ যোৱাৰ পিছত এবাৰ আপুনি কাটিং কৰিব লাগে, গছজোপা যাতে আমি চাপৰ চাইজত ৰাখি থ'ব পাৰোঁ, চাপৰ কৰি পেলাই আমি ৰাখি থ'ব পাৰোঁ। তাৰ বিপৰীতে আমাৰ কেইবাটাও ভেৰাইটি আছে, ৬-৭টা আমাৰ ভেৰাইটি আছে। এইটো হ'ল অন্ধ্ৰৰ ভেৰাইটি, অন্ধ্ৰৰ আম এইটো এটা ভেৰাইটি আমি এইবাৰ যোৱা বছৰৰ পৰা আমি আনিছোঁ। এইটো ভেৰাইটি আমি চাম কেনেকুৱা হয়। আমি এতিয়ালৈকে ঠিক সঠিক ৰিজাল্টটো পোৱা নাই, আমি যদিও দি আছোঁ এতিয়ালৈকে আমি সঠিক ৰিজাল্টটো পোৱা নাই, তথাপিতো মই ভাবোঁ ইয়াত বেয়া হ'ব নালাগে। তাৰোপৰি আমাৰ হাতত থকা আমৰ ভেৰাইটিৰ ভিতৰত এটা ভেৰাইটি হ'ল সুবৰ্ণৰেখা আম। সুবৰ্ণৰেখা আম এইটো এটা আমৰ প্ৰজাতি। ইয়াত 3টা ভেৰাইটি থাকে, বেংগলৰ 3টামান প্ৰজাতি আছে, বিশেষকৈ লেঙেৰা, সুবৰ্ণৰেখা বা ফজলিও থাকে, বা এতিয়া আমাৰ ক্ষেত্ৰত আম্ৰপলি ভেৰাইটিও আছে। আম্ৰপলি ভেৰাইটি আমটো এইফালে আছে, পাতটো অলপমান সামান্য বেলেগ। অলৰেডি গুটি লাগি আছে, যিহেতু গ্ৰাফটিং গছ, গতিকে অলৰেডি গুটি লাগি আছে, ইয়াত দেখা গৈছে। কিন্তু প্ৰথমতে আমি গুটিখিনি ল'বলৈ নিদিওঁ সাধাৰণতে, কাৰণ বেছি সোনকালে গুটি লাগিলেও গছজোপা অকণমান সুবিধা নাপায়। পিছত লাহে লাহে যেতিয়া সাৰ জাবৰ দিয়াৰ পিছত তৃতীয় বছৰৰ পৰা আমি প্ৰডাকশ্যন পাওঁ তাৰপিছত আৰু এটা বস্তু আমি দেখুৱাওঁ যে গ্ৰাফটিং আমাৰ ওচৰত ৰবাব টেঙা আছে। তাৰ মই পুলি দেখুৱাম কি এইটো এটা গ্ৰাফটিং ৰবাব টেঙা। এইটো এটা গ্ৰাফটিং খুব চাপৰতে লাগে, আজি হয়তো 15 বছৰমান পুৰণা গছ এজোপা আমাৰ ঘৰত আছে। এইখিনি কমলা, আমাৰ এইখিনি কমলাৰ ভেৰাইটি। এইখিনি ডালচেনি গুটিৰ পুলি, এইটো ইয়াত হয়, ডালচেনিটো হয় ইয়াত। আপোনালোকে জানি ভাল পাব যে ইয়াত যিটো ভেলভেট এপল বুলি কয়, মাবলো, আৰু সেইটো ফিলিপিনছৰ গছ, আপোনাৰ ভেলভেট এপল বুলি কয়। সেইজোপা পুৰত গছ এজোপা আছে আমাৰ ঘৰত, প্ৰায় 12-15 বছৰ পুৰণা গছ। তাত আমি ফ্ৰুইট বৰ ধুনীয়া পাওঁ। আজি কিছু বছৰৰ পৰা আমাৰ ঘৰত লাগি আছে, অন্ততঃ 4-5 বছৰৰ পৰা লাগি আছে। তো গছজোপা মই ওচৰৰ পৰা দেখুৱাইছোঁ, পাতৰ বিন্যাসটো চালে আপোনালোকে খুব ভাল পাব। যিসকল আগ্ৰহী তেওঁলোকে চাব পাৰিব। এইটো মাবলৰ পাতৰ গছ, দেখাত অলপ টেপৰ গছৰ নিচিনা আমাৰ পাতটো। এইজোপা হ'ল আমাৰ ৰহদৈ। ইয়াৰ ওপৰত আমি যিজোপা গছ দেখিছোঁ এইজোপা ৰহদৈ। তাৰ ফ্ৰুইট ইয়াৰ টেঙা যিটো মিঠা যিটো ভেৰাইটি, এইটো ৰহদৈৰে এটা ভেৰাইটি, এইটো ৰহদৈ বুলি কয়। আৰু যদি আপোনালোকে এটা কথা মন কৰিব, যদি কিবা কাৰণে টেঙা হয়, জাতটো যদি ভাল, কিন্তু কিবা কাৰণে মাটিৰ যদি কিবা তাৰ গুণাগুণৰ কাৰণে যদি তাৰতম্য হয়, খুব কম পৰিমাণে আপোনাৰ চূণৰ প্ৰয়োজন হয়। এইটো বৰথেকেৰাৰ পুলি, আমাৰ থলুৱা গছ বৰথেকেৰাৰ পুলি। বৰথেকেৰা পুলিটো এনেকুৱা পাতবোৰ ডাঙৰ অলপ আৰু আমাৰ ইয়াত টেঙা জাতীয় ফল খুব ভাল হয়, আপোনালোকে জানে যে সেই বৰথেকেৰা পুলি। চিকুটো যোৱাবাৰ মই দেখুৱাইছোঁ আপোনাক, তথাপিতো এতিয়াও দেখুৱাই দিছোঁ। চিকু গছ ইয়াত খুব সহজে হয় আৰু খুব সুন্দৰ ফল আহে। চিকু গছ এইজোপা, ইয়াৰ গুটিও লাগি থকা আপোনালোকে দেখিব। ইয়াত চিকু লাগি আছে এবাৰ, প্ৰত্যেক বছৰ লাগে, আজি বহুত বছৰ ধৰি লাগি আছে, চিকু আছেই। আৰু ইয়াৰ গছৰো খুব সুবিধা। এইখিনিতে মই এটা কথা কৈ থওঁ যে যিকোনো স্থায়ী গছ আপুনি দুটা কথা চাবলগীয়া থাকে। প্ৰথম কথাটো হ'ল ৰ'দ ঘাই জেগা হয় নহয়, আৰু দ্বিতীয় কথা হ'ল পানী কেনেবাকৈ তলত জমা হয় নেকি।
যদি পানী জমা নহয় তেনেহ'লে ভাল। পানী জমা হ'লে গছবিলাকৰ গ্ৰ'থ নাথাকে, কাৰণ যিডাল ঘাই শিপা তললৈ যাবলৈ বিচাৰে, আৰু তললৈ যাবলৈ যাওঁতে যদি সি কিবা কাৰণে স্থায়ী পানী পাই যায় তেনেহ'লে গছজোপা গ্ৰ'থ বিশেষ নাথাকে। গতিকে পানী জমা নোহোৱাৰ ব্যৱস্থাটো আমি কৰিব লাগিব। আৰু এটা গছ আমি দেখুৱাই দিছোঁ, এইটো হ'ল এচিৰলা চেৰী। এচিৰলা চেৰী গছ এইটো। ইয়াৰ গুটি আমাৰ ঘৰত লাগে, ডাঙৰ গছ এজোপা আছে। অকণমান সামান্য টেঙা হয়, যদি কেতিয়াবা মাটিৰ গুণাগুণৰ কাৰণে টেঙা হয় তেতিয়া আমি সামান্য চূণ দিওঁ। আদাৰৱাইজ NPK, নাইট্ৰজেন, ছুপাৰ ফছফেট আৰু পটাছ, আমি DAP আৰু পটাছ আমি ৰেগুলাৰলি দিওঁ। বছৰত আমি 2 বাৰ দিব লাগে। সেইটো এটা গছ আমাৰ হাতত আছে। আৰু এটা গছ মই দেখুৱাওঁ, এইটো আগতেও মই দেখুৱাইছোঁ, যোৱাবাৰো মই দেখুৱাইছোঁ, তথাপিতো আপোনালোকে চাই লওক ওচৰৰ পৰা, যি আগ্ৰহী মানুহ তেওঁলোকে ভাল পাব। এইটো হ'ল ৰূপহী থেকেৰা। এয়া থেকেৰা লাগিব ধৰিছে, গছজোপাত আপুনি দেখিব এই থেকেৰা লাগিব ধৰিছে, ৰূপহী থেকেৰা এজোপা। আমাৰ থলুৱা গছ, আগৰ মানুহৰ ঘৰবিলাকত আছিলে, আজিকালি অকণমান পাবলৈ অসুবিধা হৈছে। এইজোপা গছ আপুনি এইখিনিতে দেখিব, এইটো হ'ল গোলাপ জামু, জামুৰ এটা প্ৰজাতি, থলুৱা জামু, গোলাপ জামু বুলি কয়, জামুৰ এটা প্ৰজাতি। এইটো আপোনালোকে ইয়াত পাব। তাৰপৰি আমাৰ ওচৰত কেইবাটাও ভেৰাইটি আছে, মই এটা এটাকৈ দেখুৱাই যাম। প্ৰায় গোটেইকেইটা ভেৰাইটি নহ'লেও অন্ততঃ পুলিখিনি মই নামকেইটা কৈ যাওঁ। এটা হ'ল বছৰত 2 বাৰ লগা এটা আমৰ ভেৰাইটি আছে আমাৰ ইয়াত। এটা ব্লেক মেংগো আছে, এটা আলফানছো বুলি ভেৰাইটি আছে, যিটো আলফানছো বোলা ভেৰাইটিটো বিশেষকৈ মহাৰাষ্ট্ৰৰ ফালে আমি শুনো যে এক্সপৰ্ট ভেৰাইটি বুলি কয়, খুব ভাল ৰিজাল্ট হয়। ইয়াতো 2-এজনে আমাক খুব ভাল ফিডবেক দিছে হৈছে বুলি পেলাই। বিশেষকৈ সাৰটো বছৰত 2 বাৰ দিব লাগে, আৰু ৰ'দ ঘাই জেগা হোৱাটো জৰুৰী। সেই দুটা কথা আপোনালোকে মনত ৰাখিব। এইটো হ'ল নুনি মালবেৰী, নুনি এটা প্ৰজাতি আমাৰ ওচৰত আছে। নুনি গ্ৰাফটিং পুলি, গতিকে খুব কম সময়ৰ ভিতৰত প্ৰডাকশ্যন আহিব, উৎপাদন খুব সোনকালে পাব। এইটো আপোনাৰ নাচপতিৰ পুলি। নাচপতিটো আপোনালোকে ইয়াত খুব ভাল হয়, বিশেষকৈ উজনি অসমত দুলীয়াজনৰ ফালে মই নাচপতি আগতে খুব হোৱা ভাল দেখিছোঁ। গতিকে ডেফিনেটলি ইয়াতো হ'ব, খালি পানী জমা হ'ব নালাগিব। আৰু ফুট হিল, য'ত পাহাৰৰ নামনি অঞ্চলত য'ত পানী জমা নহয়, সেইবিলাক জেগাত খুব সুন্দৰ প্ৰডাকশ্যন আহিব। ইফালে প্লামৰ ভেৰাইটি আছে, এইকেইটা আমাৰ প্লাম আহিছে। এইখিনি হ'ল ডালিম, এইখিনি হ'ল জামুৰ আমাৰ যিটো থাইলেণ্ডৰ জামু তাৰ ভেৰাইটি। এইটো হ'ল আমাৰ কফিৰ ভেৰাইটি, কফিৰ পুলি এইটো। এইটো হ'ল ডালচেনি, এইটো ডালচেনি পুলি, এইখিনি এয়া ডালচেনি পুলি, গ্ৰাফটিং, গতিকে সোনকালে প্ৰডাকশ্যন আহিব, সোনকালে পাব আপুনি। এইখিনি হ'ল কাজু বিশেষকৈ আমি শুনো যে উৰিষ্যাৰ ফালে কাজু হয়, যথেষ্ট প্ৰডাকশ্যন হয়। আমাৰ নামনিতো 2-এটা জেগাত খুব ভাল প্ৰডাকশ্যন হৈছে বুলি শুনিছোঁ। এইটো এটা কাজু ভেৰাইটি। এইটো হ'ল বগৰী হাইব্ৰিড, আমি যিটো বগৰী আমি পাওঁ, তাত 2টা ভেৰাইটি থাকে। এটা হ'ল কেজি বগৰী বুলি কয়, অকণমান ডাঙৰ, আৰু আনটো ভেৰাইটি হ'ল আপোনাৰ এপল বেৰ বুলি কয়, এপলৰ নিচিনা অলপ কালাৰটো ৰঙীন। সেইটো আজিকালি 2টাই খুব কমাৰ্চিয়েলি খুব ছাকচেছফুল হৈছে। আৰু এটা মধুৰি, এইটো আপোনাৰ কজলা ৰঙৰ মধুৰি, অলপ ৰংটো কজলা, দেখিবলৈ আমাৰ বেঙুনীয়া, ফলটো দেখিবলৈ বৰ সুন্দৰ। অমৰা এটা ভেৰাইটি আছে, গ্ৰাফটিং অমৰা এটা আছে আমাৰ ওচৰত, গ্ৰাফটিং অমৰা আছে। তাৰ গুটি অলৰেডি লাগি আছে, আপুনি দেখিব 2-এজোপা গছত গুটি লাগি থকা আপোনালোকে নিজে চাব পাৰিব। অমৰা খুব ভাল হয় ইয়াত, ফল হিচাপে খুব ভাল, ফুড ভেলু আছে যথেষ্ট, খাদ্যপ্ৰাণ আছে। গতিকে সেইটো এটা ফ্ৰুইট আপোনালোকে ৰাখিব পাৰে বা ঘৰত সহজে কৰিব পাৰে। আৰু যিহেতু গ্ৰাফটিং গছ, গতিকে খুব কম উচ্চতাত তাৰ উৎপাদনটো হয়। এইটো হ'ল মাল্টা, টেঙাজাতীয় ফল, চাইট্ৰাছ ফল। আমাৰ ইয়াত আমাৰ জলবায়ুত খুব ভাল হয়, যিহেতু উজনি অসমৰ ফালে পানী, আমি যিহেতু টেঙাজাতীয় বস্তু খুব ভাল হয়, যেনে ৰবাব টেঙাও আছে, আমাৰ কমলাও আছে, মাল্টাও আছে, এই ধৰণৰ বস্তুবিলাক আমাৰ খুব ভাল হয়। এইটো হ'ল লিউকাৰ্ট, এইটো ফিলিপিনছৰ ফালে হয়। আমাৰ ইয়াতো মই খোৱা শুনিছোঁ, 2-এটা নাগালেণ্ডত মই নিজেই নিশ্চয় কৰি দেখিছোঁ ফ্ৰুইট লাগে। বিশেষকৈ বহাগ মাহতে মই ইয়াৰ ফ্ৰুইটটো পাওঁ, দেল্হি চেক্টৰত আপোনালোকে পাব। আৰু ই দেখিবলৈ পায় আমাৰ পকা খেজুৰটোৰ নিচিনা ৰংটো, টেঙা মিঠা ফল, ফুড ভেলু ডেফিনেটলি স্বাভাৱিকতে খুব ভাল হ'ব, আৰু ইয়াৰ মাটিত ছাকচেছফুল হ'ব লাগে। লিচু আমাৰ কেইবাটাও ভেৰাইটি আছে। এইটো তেজপুৰ চিডলেছ লিচিৰ ভেৰাইটি, এইটো তেজপুৰৰ চিডলেছ ভেৰাইটি এটা আছে। চিডলেছ মানে চিটো সৰু থাকে, কিন্তু চাইজ খুব ডাঙৰ, আৰু ইয়াৰ সোৱাদো খুব ভাল। খালি মাটিৰ গুণাগুণৰ ওপৰত কিছু নিৰ্ভৰ কৰিব, তথাপিতো খুব ভাল। এইটো হ'ল মেংগো ভাষ্টাৰা, মানে বছৰত 2 বাৰ লগা আম। এইটো এটা ভেৰাইটি, মেংগো ভাষ্টাৰা বুলি কয়, এইটো ভেৰাইটি 2 বাৰ আম লাগে। এইটো হ'ল ৰবাব টেঙা, বাটাবি নেমু। এইটো আম্ৰপলি আম, এই পুলিখিনি আম্ৰপলি আমৰ পুলি। এয়া আম্ৰপলি আমে লাগিছেই, যিহেতু হেৰিত আছে, ঠুঙাতে আছে, এতিয়াই লাগিছে। গতিকে ভালকৈ সাৰ জাবৰ দিলে খুব সোনকালে ইয়াৰ উৎপাদন আমি পাব পাৰিম। এইটো হ'ল
ফিগৰ পুলি, ফিগ বুলি এটা ফল আছে, আমাৰ ইংৰাজীত ফিগ বুলি কয়। এইটো আমাৰ ডিমৰু এটা প্ৰজাতি, ডাঙৰ হয়। 2-এজন গ্ৰাহকৰ ৰিকুৱেষ্টত আমি আনিছোঁ, শুনিছোঁ ইয়াত এইটো ভাল ফল দিয়ে। এইটো নাৰিকলৰ হাইব্ৰিড প্ৰজাতি, যিটো চাপৰ ডুৱাৰ ভেৰাইটি কোকোনাট। সোনকালে প্ৰডাকশ্যনটো আহে, চাইজটো দেখিবলৈ মধ্যমীয়া, বৰ ডাঙৰ নহয়, বাট সংখ্যা বেছি লাগে আৰু মঙহাল, গতিকে ইয়াত ছাকচেছফুলি হয়। নাৰিকলৰ কথাত এটাই আমি মনত ৰাখিবলগীয়া যে গছত আমি যাতে বোৰাক্স বা বৰণ দিওঁ, যিহেতু উজনিৰ মাটিত আমাৰ বৰণৰ অলপ ডেফিচিয়েঞ্চি থাকে, গতিকে এইটো দৰকাৰ হয় আমাৰ দিয়াটো। আনহাতে ইয়াৰ উৎপাদন ভাল আৰু ৰিজাল্টটো খুব ভাল। এইফালে হ'ল জামু, ক'লা জামু। ক'লা জামুৰ এইটো ভেৰাইটি, এইটো এটা আছে। এইটো ক'লা জামুৰ ভেৰাইটিটো খুব ভাল। ব্লেকবেৰী আমি জানো যে যিহেতু লিভাৰৰ কাৰণে খুব ভাল, আৰু জামু যিকোনো হেৰিৰ কাৰণে, স্বাস্থ্যৰ কাৰণে আৰু হজমী শক্তিৰ কাৰণে জামুটো ব্যৱহাৰ হয়। এইখিনি হ'ল আমাৰ আলফানছ' ভেৰাইটিৰ আম। এই পুলিখিনি আলফানছ'ত মহাৰাষ্ট্ৰৰ ফালে ছাকচেছফুল, এইটো এক্সপৰ্ট কোৱালিটি বুলি কয়। আৰু এইফালে সেইটো হ'ল কঁঠালৰ এইখিনি গ্ৰাফটিং পুলি কঁঠালৰ, গতিকে কঁঠালৰ এইখিনি ভেৰাইটি আমি দেখিছোঁ। এইখিনি গ্ৰাফটিং, যিটো গ্ৰাফটিং, গতিকে কম সময়ৰ ভিতৰত লাগিব, সেইটো এটা সুবিধা আছে। এইটো হ'ল আখৰোটৰ পুলি। আখৰোট এটা ফল, এইটো খুব ভাল ফল, গতিকে এইটো পুলিও আমি ইয়াত ৰাখিছোঁ। আৰু এইফালে অল স্পাইচ বুলি এটা আমাৰ মছলাৰ গছ আছে, য'ত পাতটো গোন্ধিলে আপুনি গম পাব। ইয়াৰ পাতটো গোন্ধত মানে মছলাৰ গোটেইখিনি মছলাৰ আপুনি গোন্ধ একেলগে পাব তাৰ পাতটোত। সেইটো এটা গছৰ খুব ভাল হেৰি। ইফালে জলফাই থাকি গৈছে, জলফাই মই দেখুৱাইছোঁ। এইটো এটা ভেৰাইটি জলফাই, অলিভ জলফাই ভেৰাইটি এটা আছে। আচ্ছা, এইটো এটা চাবলগীয়া আম। এইটো এটা আমৰ এটা ভেৰাইটি, ব্লেক বুলি কয়, ব্লেক মেংগ' বুলি কয়। ফলটো দেখিবলৈ ক'লা ৰঙৰ, ক'লা নহয় আচলতে, ডাঠ খুব ৰঙৰ, বেঙুনীয়া ডাঠ ৰঙৰ হয়, সেইকাৰণে ক'লা বুলি কয়। গতিকে সেইটো এটা ফল। এইটো হ'ল ৰামবাটান। এইটো হ'ল আমি চাউথ ইষ্ট এছিয়া, দক্ষিণ পূব এছিয়াত আমি দেখোঁ যে ৰামবাটান এটা ফ্ৰুইট, এইটো আমাৰ হাতত আছে। এইটো হ'ল চিকু, গ্ৰাফটেড পুলি। আপুনি দেখিছে চিকু অলৰেডি লাগি আছে, ঠোঙাতে লাগি আছে। আপোনাৰ এইটো পুলি আপুনি দেখিলে দেখিব, ঠোঙাতে পুলিটোত গুটি লাগি আছে ইতিমধ্যে। গতিকে এইটো এটা চিকু আমাৰ ইয়াত খুব ছাকচেছফুল। মই ভাবোঁ যে চিকু কমাৰ্চিয়েলি যদি কোনোবাই কৰে, বিজ্ঞান ভিত্তিত কৰে, ব্যৱসায়িক ভিত্তিত যদি কৰে, খুব ভাল ৰিজাল্ট পাব। এইটো হ'ল বেলৰ পুলি, এইটো এটা বেলৰ পুলি। তো এইটো বেলো আছে আমাৰ ওচৰত। এইটো ৰবাব টেঙাৰ এটা ভেৰাইটি। এইটো বাহিৰটো আপোনাৰ ৰঙচুৱা, ৰবাব টেঙাৰ এটা নতুন ভেৰাইটি আমি আনিছোঁ, বাহিৰটো ৰঙচুৱা। আৰু টেঙাৰ ইয়াত খুব ভাল প্ৰডাকশ্যন হয়, উৎপাদন টেঙাৰ ভাল যথেষ্ট ইয়াৰ মাটিত। তেতেলী পুলিও আছে আমাৰ হাতত, এইটো তেতেলী পুলি। এইটো হ'ল পাণ মছলাৰ পুলি। এইটো আপোনাৰ পাণ মছলা, যেতিয়া ইয়াৰ গুণটো, যিটো পাতৰ গুণটো পাণ মছলাৰ নিচিনা। সেইখিনি হ'ল আমাৰ কাজি নেমু। সেই আগৰ পুলিখিনি হ'ল কাজি নেমুখিনি আগত আছে। এইফালে যিখিনি পুলি দেখা গৈছে, সেইখিনি কাজি নেমুৰ পুলি। এইখিনি হ'ল বগৰী পুলি। এইখিনি হ'ল তেজপাতৰ পুলি, তেজপাতৰ পুলি। এইখিনি মৌচুমী কাটিঙৰ। এইটো মিৰিকা টেঙা, লতা হয় গছজোপা অলপ, আচাৰ খুব ভাল হয়, শ্বিলঙৰ ফালেও খুব ভাল হয় উৎপাদন। গোলনেমুৰ পুলি এইখিনি গোলনেমুৰ পুলি। এইটো পাতিনেমু, কলিকতাৰ পাতিনেমু, যিটো কেলকাতাৰ এটা বাকলি পাতল যিটো নেমু আমি দেখোঁ, তাৰ পুলি। এইখিনি মহানিমৰ পুলি, পুলি আছে, সুন্দৰ হৈ আছে, পুলিৰ চাইজ জোখৰ পুলি হৈ আছে। মহানিমটো খুবেই উৎপাদন, ইয়াৰ বায়ু চফা কৰে বুলি কয়, বতাহ চফা কৰে বুলি কয়। নিমটো আজিকালি খুব মানুহে সহজে ৰুৱে আৰু খুব পপুলাৰ পুলি। ইফালে হ'ল এইটো আপোনাৰ চিডলেছ নেমু। ইফালে এইটো নাৰিকল, ৰেগুলাৰ ভেৰাইটি, যিটো ছিংগাপুৰ ভেৰাইটি বুলি কয়। ডাঙৰ চাইজৰ হয়, চাইজটো ডাঙৰ, আৰু লাগোতে 6-7 বছৰ সময় লাগে। এইটো এটা নাৰিকলৰ পুলি। এইখিনি আমাৰ হাতত আছে, এইখিনিও এতিয়া লগাবৰ সময়, গতিকে আপোনালোকে লগাব পাৰে। তামোলো আছে, চাপৰ যিটো এটা ভেৰাইটি, আজিকালি নতুনকৈ তামোলৰ ভেৰাইটি আহিছে, সেই ভেৰাইটিটো আছে। এইখিনি পুলি তামোলৰ পুলি, এইখিনি ভেৰাইটিও ইয়াত আমাৰ আছে। এইখিনি তামোলৰ হাইব্ৰিড তামোলৰ পুলি, চাপৰত লাগিব, সহজে লাগিব, ডুৱাৰ্ফ ভেৰাইটি। এইটো এভকেডৰ পুলি, 2-এজনৰ অনুগ্ৰহত আমি আনিছোঁ। ইয়াত হয় বুলি লাগে বুলি কৈছে, গতিকে আমি আনিছোঁ। এইটো হ'ল ৰামবাটানৰ পুলি। আচ্ছা, এইখিনিতে মই এটা অলপ আপোনালোকক বেলেগ ধৰণৰ গছ এটা দেখুৱাই দিছোঁ, এইটো যদিও ফলৰ লগত জড়িত নহয়, তথাপিতো আপোনালোকক দেখুৱাই দিছোঁ। এইটো হ'ল ধুনাৰ গছ। বহুতে হয়তো দেখা নাই, মই সেইকাৰণে দেখুৱাই দিব খুজিছোঁ। ধুনা গছৰ পুলি, এইটো ধুনা গছৰ পুলি। আপোনালোকে কোনোবাই ইচ্ছা কৰিলে
আমাৰ কিবা ৰাজহুৱা অনুষ্ঠান বা স্কুল বা তেনেকুৱা য'ত প্ৰাংগণটো ডাঙৰ কেম্পাছটো ডাঙৰ হ'লে আপুনি লগাব পাৰে ধুনাৰ গছ। আমাৰ ৰুদ্ৰাক্ষৰ গছ আছে, ৰুদ্ৰাক্ষ গছৰ পুলিও আমি ৰাখোঁ, গতিকে কেতিয়াবা প্ৰয়োজন হ'লে আপুনি ৰুদ্ৰাক্ষ গছো খবৰ ল'ব পাৰে। এইটো এটা আপেলৰ ভেৰাইটি। আমাৰ আপেলৰ কেইবাটাও ভেৰাইটি আছে, 3-4টা ভেৰাইটি আছে। তাৰ ভিতৰত এইটো উল্লেখনীয়, এইটো গৰম জেগাত হোৱা আপেল আৰু ৰংটো সেউজীয়া। প্ৰথমবাৰৰ কাৰণে আহিছে। এইবাৰ আমি উৎপাদন হ'লে গম পাম ই কেনেকুৱা হ'ব, কেনেকুৱা ৰিজাল্ট দিব, সেইটো আমি গম পাম। এইটো ৱালনাটৰ পুলি, এইটো ৱালনাটৰ পুলি, ৱালনাট। এইটো হ'ল বেদনাৰ পুলি, বেদনা। এইটো গ্ৰাফটিং নৰাবগৰী পুলি, নৰাবগৰী গ্ৰাফটিং, এইখিনি পুলি। তাৰপিছত আহিল জামু বগা, ক'লা জামুটোৰ এটা বগা ভেৰাইটি, এইটো নতুনকৈ আহিছে আৰু গ্ৰাফটিং পুলি। গতিকে সোনকালে প্ৰডাকশ্যন আহিব, ইয়াৰ উৎপাদন সোনকালে হ'ব বুলি আমি আশা কৰিছোঁ। এইটো হ'ল মোচাম্বি, মোচাম্বি পুলি, এইকেইটা মোচাম্বি পুলি। লেচু, চাইনিজ ভেৰাইটি লেচু। মাল্টা, আমাৰ টেঙা জাতীয় গছ, আমলখি পুলি এইখিনি। এইটো হ'ল বেল, এইটো লঙৰ পুলি, এইটো হ'ল লঙৰ পুলি, লং গছৰ পুলি, এইটো লং গছৰ পুলি। ইয়াৰ উপৰি আমাৰ থলুৱা গছ যেনেকৈ আম, কঁঠাল, ক'লা জামু, পনিয়ল, লেটেকু, থেৰেজু, বৰথেকেৰা, কুজি থেকেৰা, ৰূপহী থেকেৰা, মিৰিকা টেঙা, এইবিলাক গছৰ পুলি আমি ৰাখোঁ। গতিকে আপোনালোকে প্ৰয়োজন অনুভৱ কৰিলে কেতিয়াবা আমাৰ লগত যোগাযোগ কৰিব পাৰিব, বা আপুনি ছাবস্ক্ৰাইব কৰি থ'লে পিছতো আপুনি এই ভিডিঅ'টো আকৌ চাই ল'ব পাৰিব। কিবা যদি মানে পুলিৰ প্ৰয়োজন হয় আপুনি সেইমতে চিন্তা কৰি ল'ব পাৰিব লগাবলৈ। ধন্যবাদ।